মই উপস্থিত আছো ডিব্ৰুগড় জিলাৰ সাবুৱাত আৰু সাবুৱাবাসী ৰাইজৰ মনৰ কথা আমি জানিবলৈ চেষ্টা কৰিম ৰাইজে কি পালে ৰাইজে কি নেপালে সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ যথেষ্টখিনি প্ৰতিক্ৰিয়া হোৱা দেখা গৈছে আৰু সেই প্ৰতিক্ৰিয়াক লৈ যথেষ্ট বিতৰ্ক হৈছে কিন্তু তাৰ উপৰিও আজি আমি জানিম যে ৰাইজে আচলতে এইখিনি সমস্যাৰ উপৰিও কি তেওঁলোকে পালে ৰাইজৰ যি সমস্যা আছে সেই সমস্যাই সমস্যা হৈ ৰৈছেনে নে সমাধান তেওঁলোকে কিবা পাইছে যিহেতু মই সাবুৱা বজাৰৰ মাজমজিয়াত থকা এখন বিপণীত উপস্থিত আছোঁ আৰু সেই বিপণীগৰাকীৰ স্বত্বাধিকাৰৰ পৰা কিছু কথা জানিব বিচাৰিম যিহেতু দাদা নিৰ্বাচন আহি পালেহি আগৰ চৰকাৰ আৰু এইখন চৰকাৰৰ তুলনাত কি উন্নয়ন দেখিছে উন্নয়ন দেখিছেনে উন্নয়ন হৈছে পদ পদলি ভাল হৈছে কিন্তু মেইন টাউনৰ যি সমস্যা আছে পাৰ্কিং ছিষ্টেম নাই কোনো ছিষ্টেম নাই যাব ডাষ্টবিনৰ সুবিধা নাই য'ত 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 ত'ত পেলাই দিয়ে যাব প্লাছ আপোনাৰ এটা মই এটা চৰকাৰৰ পৰা এইটোৱে কওঁ যে এটা সাবুৱাত চাৰিআলিত পুলিচ পইণ্ট এটা লাগে বাইদেউ এক ছেকেণ্ড ৰখিব ক'ৰবাত গৈ আছে নেকি হয় মই দোকানত আহিছিলোঁ কি ক'ব যিহেতু নিৰ্বাচন আহি পালেহি চৰকাৰৰ কিবা সা সুবিধা পাইছেনে কেনেকুৱা পাইছে এতিয়া ক'বলৈ গ'লে চৰকাৰখনেতো বহুত ডাঙৰ ডাঙৰ ঘোষণা কৰে ইমান বিৰাট বিৰাট ডাঙৰ ঘোষণা কৰে কিন্তু আমাৰ দুখীয়াখিনি দুখীয়া হৈ আছে আৰু ধনীখিনি ধনী হৈ আছে কিন্তু এতিয়া মানে অৰুণোদয় আঁচনি ডাঙৰ ডাঙৰ আঁচনি ঘোষণা কৰে কিন্তু যিসকলে পাব লাগে সেইসকলে নাপায় যিসকলে পাব যোগ্যতা আছে সেইসকলে নাপায় মানে ঠিক তেনেকুৱা ধৰণে আমাৰ সকলোৱে একোৱে পোৱা নাই বিজেপি চৰকাৰলৈ সন্তুষ্ট নে আপোনালোকে বিজেপি চৰকাৰখন সন্তুষ্ট বুলি ক'ব পাৰিও নোৱাৰিও বুলি ক'ব পাৰে কিন্তু ডাঙৰ ডাঙৰ ঘোষণা কৰে মানে আধাতে মানে ৰৈ যায় যিখিনি নেতা পালি নেতা আছে সেই পালি নেতাখিনিয়ে পাব লগা যোগ্যতাখিনি দিয়ে আৰু নোপোৱাখিনি মানে হেৰি নকৰে আৰু মানে কি মানে মই ছাপোৰ্ট নকৰোঁ বিজেপি চৰকাৰখনক হয় এই মুহূৰ্তত আমি উপস্থিত আছোঁহি সাবুৱাৰ টাউনৰ মাজমজিয়াত কি ক'ব চিঙৰা খাইছে হয় কি ক'ব সাবুৱাবাসী হিচাপে জানিব বিচাৰিম উন্নয়ন কেনেকুৱা পাইছে সাবুৱাত এইখন চৰকাৰ প্ৰথমতে কথা হ'ল আমি সাবুৱাবাসী হিচাপে নিজকে গৌৰৱ কৰোঁ সাবুৱা প্ৰথমে ইয়াত চাহ বোৱা হৈছিলে গতিকে সাবুৱা হৈছিলে কিন্তু কথাটো হ'ল কি আমাৰ সাবুৱাখন যেনেধৰণে ডেভেলপ হ'ব লাগিছিল তেনেধৰণে হোৱা নাই কেলৈ কৈছোঁ আমাৰ গাঁৱৰ ৰাস্তা পদূলি হৈছে নোহোৱা নহয় সঁচা কথা কিন্তু চাব বুলি ক'লে আপোনাৰ সন্মুখৰ গেটখন সন্মুখৰ পদূলিখন যদি ঠিক নাথাকে তেতিয়া ভিতৰৰ খনটোতো কৰি লাভ নাই এতিয়া চাবুৱা সোমোৱাৰ লগে লগে পানী আমাৰ চব লেতেৰা পানী আৱৰি আছে চাবুৱা দ্বিতীয় কলেজ যিটো ৰাস্তা আজিলৈকে বহল নহ'ল আজি ঠেক খুব জাবৰ জোঁচৰ ইয়াতে পেলাই থয় কোনো চাফ চিকুণ ভালদৰে নকৰে আমি উন্নয়ন বিচাৰোঁ আমি ৰাইজে একমাত্ৰ উন্নয়ন বিচাৰোঁ যিয়ে নহওক লাগে চাবুৱা উন্নয়ন বিচাৰোঁ আৰু উন্নয়নৰ কাৰণে আমি নতুন চৰকাৰ আনিছোঁ আৰু উন্নয়নে আমি আশা কৰোঁ হয় এই মুহূৰ্তত মই উপস্থিত আছোঁ জানমুখত আৰু জানমুখৰ পৰিৱেশ আমি জানিবলৈ যত্ন কৰিম ৰাইজৰ যিটো মনে মনোভাৱ আমি জানিম ৰাইজে কি পালে ৰাইজে কি নেপালে নিৰ্বাচন আহি পালে নিৰ্বাচন আহি পালে কিন্তু ভোটৰ সময়ত বহুত কথা কয় কিন্তু এইটো আমুকটো আঁচনি এইটো অনুদয় আঁচনি দিম আৰু এইটো কিবা চৰকাৰী আয়ৰ ঘৰ দিম বহুত আঁচনি নামত কিন্তু আজি লুণ্ঠন কৰি আছে কিন্তু চৰকাৰখনে এনেকুৱা যেতিয়া ভোটৰ সময়ত মানে ৰাইজক কয় এইটো বস্তু আমুকটো দিম তামুকটো দিম এনেকৈ কয় কিন্তু যেতিয়া নিৰ্বাচন পাৰ হৈ যায় কিন্তু একোৱেই নাপাওঁ আজি মই ভগা পজা এটা মানে লৈ আছোঁ কিন্তু চৰকাৰে পৰাই ঘৰ এটা বিচাৰিলেও মই ঘৰ নাপাওঁ ঘৰ এপ্লাই কৰে ক'লে মানে কয় কি তোমাৰ নামটো আছে ঘৰ পাবা কিন্তু বিধায়ক আজি চাবুৱা সমষ্টিৰ বিধায়ক যিজন পুনাকণ বৰুৱা আজিলৈকে আমি পুনাকণ বৰুৱা কেনেকুৱা কোলা না বগা আজিলৈকে আমি দেখা নাই কিন্তু পুনাকণ বৰুৱা হয় এই মুহূৰ্তত মই উপস্থিত আছোঁ চাবুৱাৰ এখন পাচলি বজাৰত যিহেতু গ্ৰাম্যাঞ্চলৰ লোকসকল ইয়াত আহে নিজৰ পাচলি বিক্ৰী কৰে আৰু তেওঁলোকে গধূলি সময়ত উভতি যায় নিজৰ ঘৰখনলৈ তেওঁলোকৰ মনোভাৱ জানিম যিহেতু প্ৰকৃত অৰ্থাৎ আচলতে উন্নয়ন কেনেকুৱা দেখিছে দাদা কি ক'ব আগৰ চৰকাৰ বা এইখন চৰকাৰ উন্নয়নৰ ঢাক ঢোল বজাই থাকে কিন্তু সেইমতে উন্নয়ন কৰিব পাৰিছেনে আপোনাৰ মতে নাই উন্নয়ন বুলি ক'বলৈ গ'লে আমিতো যিটো নিবনুৱা মানুহ যিখিনি নিম্ন শ্ৰেণীৰ মানুহ আমি উন্নয়ন বুলি বোলা খালি চাউল ফি দিলে উন্নয়নটো নহয় এই ৰাস্তাটোৰ সমস্যাটো আমাৰ আটাইতকৈ ডাঙৰ সমস্যা ইয়াত ট্ৰাফিক জামৰ সমস্যা আছে ইয়াত ৰাজনীতিৰ কথা মই এতিয়া আৰু নকওঁ কিন্তু এইটো ড্ৰেইনৰ সমস্যাটো আমাৰ আটাইতকৈ চাবুৱা অঞ্চলত আটাইতকৈ আপুনি যাতে সোধক এই ড্ৰেইনৰ সমস্যাটো আটাইতকৈ বেছি ৰাতি লাইটৰ বিল পূৰা লয় তেওঁলোকে লাইটটো কাটি দিয়ে এতিয়া চাওক আপুনি লাইন নাই দেই ফেন চলি আছে লাইন নাই দুঘণ্টা তিনি ঘণ্টা যদি লাইন কাটে আপুনি বিলটোতো পূৰা লৈছে
লাইন তো কেলে কাটছে তার ইউনিট বহাই দিছে আজি ইমান ইউনিট বহাইছে ঠিক আছে আপনি গ্যাসত আপনি 200 টাকা কমাই দিছে গুয়া ঢুল বজাই দিলে 200 টাকা কমালে কিন্তু আপনি বহালে কিমান তার পাছতে আপনি কমালে এতিয়া আপনি আহিলে আপনাক মই দুখা কব লগা হল কি কারণ কব লগা যে এই বস্তু দি কারণে আপনার ইলেকশন আহিব আকো ইলেকশন যাবগে মাজত তো আমি থাকি যাম কথাটো হেতু কৈছে দেই হয় নিউজ 18 এক বিশেষ অনুষ্ঠান সাইকেল নহয় টিলিঙাত আজি আমি দেখালো ডিব্রুগড় জিলার সাবুয়া সমষ্টির পরিবেশ সাবুয়া সমষ্টির রাইজর মতামত রাইজে কি পালে রাইজে কি না পালে